নিশ্চিত মৃত্যুৰ পৰা বাছি আহিল এটি কণমানি। গাৰ্ড উপৰেৰে পাৰ হৈ গল স্কুটি, তাৰ পিছতো সুস্থ শৰীৰে উঠি আহিল এটি শিশু। কথাবোৰ সঁচা নে মিছা সেয়া আমি ক'ব নোৱাৰিম, কিন্তু এটা দৃশ্য দেখিলে আপুনিও আচৰিত হ'ব। প্ৰথমে চাওক এই দৃশ্য। কাছাৰৰ কাটিগড়াৰ ৰাস্তাৰে খোজকাঢ়ি আহি আছে দুই বাই ভনী, পিছে পিছে এখন স্কুটি। হঠাৎ তীব্ৰবেগী স্কুটি সন্মুখেৰে দৌৰিলে কণমানি শিশুটিয়ে, বায়েকে ৰখাব নোৱাৰিলে। লগে লগে স্কুটিয়ে মহতিয়াই নিলে শিশুটি। মাত্ৰ কেইটামান ছেকেণ্ড, সকলোকে আচৰিত কৰি পৰাৰ পৰা উঠি আহিল ৰিচা দাস নামৰ শিশুটি। স্কুটিয়ে মহতিয়াই নিয়াৰ পিছতো একো নহল শিশুটিৰ, সামান্য আঘাত পালে। আন এটি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল ধুবুৰী চাপৰৰ হাতীপুটাত। তীব্ৰবেগী দুখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ দৃশ্য। বিপৰীত দিশৰ পৰা আহি থকা এখন যাত্ৰীবাহী বাছে অভাৰটেক কৰিবলৈ গৈ খুন্দিয়ালে এখন এম্বুলেঞ্চক। উফৰি পৰিল বাছখনৰ দুৱাৰত ওলমি অহা হেণ্ডিমেন। এম্বুলেঞ্চখনৰ চালক আৰু হেণ্ডিমেনো আহত হ'ল দুৰ্ঘটনাত। চিচিটিভিত স্পষ্ট যে গুৱাহাটীৰ পৰা ধুবুৰী অভিমুখে গৈ থকা বাছখনে নিয়ম ভংগ কৰি অভাৰটেক কৰাৰ ফলতে সংঘটিত হয় দুৰ্ঘটনাটো। দুৰ্ঘটনাত বাছখনৰ কেইবাজনো যাত্ৰী আহত হয়। কাছাৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।